নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা নতুন ৰেচিপি, লেমন ৰাইচ। যিকোনো নন ভেজিটেৰিয়ান বা ভেজিটেৰিয়ান ডিছৰ লগত গৰম গৰম লেমন ৰাইচ খাবলৈ খুবেই বেছি জুতি লগা হয়। ৰাতি কেতিয়াবা ভাত ৰৈ গ'লে সেই ভাতখিনিৰে ৰাতিপুৱা গৰম গৰম লেমন ৰাইচ বনাই আপোনালোকে এজ এ ব্ৰেকফাষ্ট ছাৰ্ভ কৰিব পাৰিব। আৰু লেমন ৰাইচ ৰেচিপিটো টিফিনত দিয়াৰ কাৰণেও বৰ বঢ়িয়া অপশ্যন হয়। সৰুৰ পৰা ডাঙৰে ভাল পোৱা এই ৰেচিপিটো আশা ৰাখিছোঁ আপোনালোকে ভাল পাব বুলি, গতিকে লাইক এটা নিশ্চয় দিব আৰু এই ৰেচিপিটো শ্বেয়াৰ কৰিবলৈ যাতে একেবাৰে নাপাহৰে। যিবোৰ দৰ্শক আজি প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে এইদৰে সুস্বাদু ৰেচিপিবোৰ চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। লেমন ৰাইচ বনাবৰ কাৰণে এটা মজলীয়া আকাৰৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ, 1 ইঞ্চিমানৰ আদা লৈছোঁ মিহি মিহিকৈ কাটি, 2টা শুকান জলকীয়া মাজেৰে ফালি লৈছোঁ, 3টা কেঁচা জলকীয়াও মাজেৰে ফালি ৰেডি কৰি ৰাখিছোঁ। এয়া ৰহৰ দাইল আৰু বুটৰ দাইল টেবুল স্পুনেৰে এচামুচ 1.5 ঘণ্টা সময় পানীত তিয়াই থৈ দিছিলোঁ। এয়া বাদাম লৈছোঁ, 20-25টা বাদাম ল'লে হৈ যাব, আধা চামুচ ক'লা সৰিয়হ, ধনিয়াৰ পাত কেইখিলামান লৈ লৈছোঁ মিহি মিহিকৈ কাটি, আধা চামুচ হালধি লৈছোঁ, নিমখ সোৱাদমতে লাগিব, 2 টেবুল স্পুন নেমুৰ ৰস ওলাই লৈছোঁ আৰু 8-10টা এয়া নৰসিংহৰ পাত লৈছোঁ। বাদামকেইটা ৰোষ্টেড বাদাম হয়, শুকানকৈ মই ভাজি বাদামকেইটা ৰেডি কৰি ৰাখিছোঁ। আপোনালোকেও ৰোষ্টেড বাদাম ব্যৱহাৰ কৰিব এই ডিছটো বনাওঁতে। এতিয়া ফ্ৰাইং পেনখন গৰম কৰি ল'লোঁ, 4 টেবুল স্পুন ৰিফাইণ্ড অইল গৰম হোৱাৰ পিছত ক'লা সৰিয়হখিনি দি ইয়াতে ফুটিবলৈ দিছোঁ। ক'লা সৰিয়হখিনি ভালদৰে ফুটাৰ পিছত নৰসিংহৰ পাতকেইটা আৰু শুকান জলকীয়া কেইটা দি কিছু ছেকেণ্ড ভাজি ল'লোঁ, 10 ছেকেণ্ডমান ভাজিলে হৈ যাব। সুন্দৰ এটা গোন্ধ ওলাইছে। এইখিনি সময়তে তিয়াই থোৱা বুটৰ দাইল আৰু ৰহৰ দাইলখিনি যোগ কৰি দিছোঁ। ঘৰত 2টা দালি থাকিলে আপোনালোকে ব্যৱহাৰ কৰিব, নহ'লে বা বুটৰ দাইল বা অকল ৰহৰ দাইল দিও লেমন ৰাইচ বনাব পাৰি। 2টা দিলে অকণমান টেষ্টটো বেছি ভাল লাগে কাৰণে মই দিছোঁ। ভিডিঅ'টোত দেখা পাইছে আপোনালোকে পিঁয়াজ আৰু কেঁচা জলকীয়াখিনিও দি দিলোঁ। দাইলখিনি পিছে মই 1.5-2 মিনিট সময় আগে ভাজি ল'লোঁ, তাৰে পিছতহে মই পিঁয়াজখিনি যোগ কৰিছোঁ। এয়া বাসমতি চাউলৰ ভাত বনাইছোঁ মই ফ্ৰেছ বাসমতি চাউলৰ ভাত বনাই লৈছোঁ। আপোনালোকে এই ডিছটোত ৰাতি ৰোৱা ভাতেৰেও বনাব পাৰিব। এইখিনি খুব ভালদৰে ভাজি লোৱাৰ পিছত ৰোষ্টেড বাদাম কেইটা ইয়াতে যোগ কৰি দিছোঁ, লগতে হালধিখিনিও দি দিছোঁ। ভালদৰে মিলাই দিম। গেছৰ ফ্লেমটো বেছি বঢ়াই নথব, মিডিয়াম টু ল' ফ্লেমতে কামটো কৰিব। নিমখখিনিও দি দিলোঁ। এইখিনি সময়তে ভালদৰে মিলাই দিছোঁ আৰু এতিয়া ভাতখিনি ইয়াতে যোগ কৰিম। এয়া চাওক, খুব সুন্দৰভাৱে ভাতখিনিৰ লগত এইখিনি মিলাই দিম, গোটেইখিনি মছলা পাতি। সাৱধানে কামটো কৰিব, নহ'লে বাসমতি চাউলবিলাক ভাঙি ভাঙি যাব, ভাল দেখা নহ'ব। বাসমতি চাউলৰ বিউটিটোৱে হয় দীঘল দীঘল হৈ থাকে, ভাল লাগে। এতিয়া গোটেইখিনি 2 মিনিট সময় ভাজি লোৱাৰ পিছত নেমুৰ ৰসখিনি যোগ কৰি দিছোঁ। ভালদৰে মিলাই দিম আৰু এয়া লেমন ৰাইচ প্ৰায় হ'বই হৈছে। আৰু লাষ্টত এয়া মিহি মিহিকৈ কাটি থোৱা কেঁচা ধনিয়া ইয়াতে মই যোগ কৰি দিলোঁ। ভালদৰে মিলাই দিম আৰু গেছটো বন্ধ কৰি 2 মিনিট সময়ৰ কাৰণে ঢাকন মাৰি থ'ম আৰু 2 মিনিট পিছত আপোনালোকৰ সন্মুখত গৰম গৰম লেমন ৰাইচ পৰিৱেশন কৰি দেখাম। প্ৰিয় দৰ্শক, ৰেচিপিটো ভাল পাইছে যদি লাইক এটা কৰিবলৈ নাপাহৰে যেন। এয়া 2 মিনিট পিছত ঢাকন খুলি মই আপোনালোকৰ সন্মুখত আজিৰ ৰেচিপি লেমন ৰাইচ পৰিৱেশন কৰি দেখাইছোঁ। বৰ সহজ ৰেচিপি হয় প্ৰিয় দৰ্শক। ৰাতিৰ ৰোৱা ভাতেৰেও আপোনালোকে ৰাতিপুৱাৰ সময়ত গৰম গৰম লেমন ৰাইচ বনাই এজ এ ব্ৰেকফাষ্ট ছাৰ্ভ কৰিব পাৰিব, নহ'লে বা সৰু ল'ৰা ছোৱালী বা ডাঙৰৰ টিফিনতো এই ৰেচিপিটো দিব পাৰিব বনাই। খাই খুব বঢ়িয়া লাগে আৰু অতি সহজ, কম সময়তে বনাব পাৰি নহয় জানো। আপোনালোকে দেখিলেই আশা ৰাখিছোঁ ৰেচিপিটো চাই ভাল পাইছে বুলি, গতিকে অতি সোনকালে আপোনালোকে এই লেমন ৰাইচ বনাই খাব। খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ দিবলৈ যাতে একেবাৰে নাপাহৰে। ৰেচিপিটো ভাল পাইছে যদি লাইক এটা দিব আৰু এই ৰেচিপিটো শ্বেয়াৰো নিশ্চয় কৰিব। প্ৰিয় দৰ্শক, আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ হৈছে। ধন্যবাদ।